মলয়, মলয়, সুকন্যা, তোমালোক উঠিলানে? আহক আমৈ, সোমাই আহক। পৰপা উঠিলা? অঁ আমৈ, বহকচোন। মলয় ক'ত? তেওঁ বাথৰুমত সোমাইছে। মই আকৌ ভাবিছিলো কালি কথা বতৰা দেৰিলৈকে পাতিছিলা যে উঠা দেৰি হ'ব নেকি? নাই, মানে নতুনে নতুনে বহুত কথা ওলাই নহয়। আমি আকৌ আজি ৰাতিপুৱা চাহকণ তোমাৰ হাতেৰে খাম বুলি ভাবিছিলো। অঁ হয় নেকি? তেতিয়াহ'লে মই এইখিনি ঠিক কৰি লওঁ, তাৰপিছত বনাবলৈ যাওঁ। নেলাগে, তুমি চাহত লাগাগে, এইখিনি ময়ে ঠিক কৰিম। আপুনি? অঁ, মই নিজৰ মানুহহে, বেয়া আকৌ কিয় পাম? যোৱা পেহী ৰৈ আছে। ঠিক আছে দিয়ক আমৈ। সুকন্যা, আমাৰ মলয়ক কেনেকুৱা লাগিছে? মানে মলয়ৰ কথাবোৰ এতিয়া তুমিহে জানিবা। কিবা কথা পাতিলা, আমাৰো জানিবলৈ মন যায় নহয়। অঁ সুকন্যা, উঠিলা? অঁ দিয়ক, চাহ কাপ নহ'লে ময়ে কৰোঁ। নালাগে দিয়া, মই চাহ বনাইছোঁৱেই। তুমি গা পা ধুলা যদি তোমাৰ শাহু শহুৰৰ ফটোৰ সন্মুখতে চাকি এগছি জ্বলাই দিয়া গৈ যোৱা। ঠিক আছে দিয়ক পেহী। আৰু আজিৰ পৰা সদায় তুমিয়ে জ্বলাবা দেই। হ'ব পেহী। আৰু এটা কথা কওকচোন, এতিয়াৰ পৰা তুমি এইখন ঘৰৰ বোৱাৰী, গতিকে ঘৰখন ধৰি ৰখাৰ দায়িত্ব তোমাৰ। ঘৰখনৰ সকলোকে এক কৰি তুমিয়ে ৰাখিব লাগিব। তোমাক আৰু এটা কথা কওঁ, বেয়া নাপাবা। কওকচোন, অতীতত যি হ'ল হ'ল, এতিয়া তুমি বৰ্তমান আৰু ভৱিষ্যতৰ কথা ভাবা। এতিয়া সমীৰণ তোমাৰ জেঠাল, গতিকে তেওঁকো তুমি ভালদৰে মাতবোল কৰিবা। ঘৰখন এক কৰি ৰাখিলে তোমাৰ শাহু আৰু শহুৰৰ আত্মায়ো শান্তি পাব। হ'ব পেহী। এইখিনি কথা তোমাৰ শাহু থাকিলে তোমাক বুজালেহেঁতেন, এতিয়া নাই যেতিয়া ময়ে বুজাইছোঁ। তুমি শিক্ষিতা ছোৱালী, তুমি সকলোবোৰ বুজি পোৱা, গতিকে ঘৰখন ধৰি ৰাখিবা বুলি তোমাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। সুকন্যা, সুকন্যা, আৰে আমৈ, আমাৰ ৰুমত যে কি হ'ল? আজিকালি সকলোতে সুকন্যাকে দেখা নেকি? নহয়, মানে মই সুকন্যা আছিল বুলিয়ে ভাবিছিলো। জলক টপক দেখিবলৈ ৰাতি টোপনি নহ'ল হ'বলা আমৈ। সুকন্যাই অৱশ্যে মোক কথা কিছুমান কৈছে। মোৰ কথা কি কৈছে? অঁ, সুকন্যাইহে কৈছে, সঁচানে মিছা মই ক'ব নোৱাৰো। তোৰ বোলে বেয়া অভ্যাস কিছুমান আছে। এই আমাৰ হ'ল আৰু জোকাবলে। ঐ কেনেকুৱা? কি কেনেকুৱা? এতিয়া আকৌ সি নুবুজাই হ'ল। আহ আহ, বাহিৰলৈ ওলাই আহ, সুকন্যা নেহেৰাই আহ। আমৰো যে কথা নহয় দাদা, মোৰ ৰুমটো সলনি হ'লেও মোৰ মনটো সলনি হোৱা নাই। তই মোক আগতে যেনেকৈ মাতবোল কৰ, এতিয়া বিয়া পাতিছোঁ বুলি তই ৰাতিপুৱা মোক নামাতাকৈ নাথাকিবি। আমাৰ মাজত সুকন্যা নালাগে, আন কোনোবা আহিলেও আমি একেই থাকিম। আগৰ দৰে আমি কথাবোৰ শ্বেয়াৰ কৰিম। ভাইটি,